এটা বহুত যোৱা ৰাতি নহয় ৰাতিপুৱা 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 দুটাত গুড মৰ্ণিং শুভ মহালয়া আজি মহালয়া সেইকাৰণে সোনকালে উঠিছোঁ বুলিও নকওঁ ইমান বেছি সোনকালে হৈ থকা নাই কিন্তু তথাপিতো খোজকাঢ়িবলৈ যাওঁ 4:30 বাজিছে অকণমান পোহৰ হৈছে আৰু সন্ধিয়াৰ নিচিনা চাই থাকিব এয়া মানুহ গৈ আছে আৰু আজি মহালয়া যিহেতু বহুত মানুহ খোজকাঢ়িবলৈ আহে আমিও আহি আছোঁ আৰু অলপ দেৰি হ'ল মানে এলাৰ্মটো বজি আছিলে কিন্তু ৰাতি মোৰ শোৱা ৰাতি শোৱা মানে কি শুইছিলোঁৱে সময়মতে কিন্তু তথাপিতো অকণমান দেৰি হ'ল উঠা এলাৰ্মটো মই অফ কৰি পেলাই শুই আছিলোঁ পিছত মাহী ছোৱালীকেইজনী ফোন মাৰোঁতেহে উঠি আহিছোঁ ভালেই লাগিছে অলপ ঠাণ্ডা লাগিছে ফেনখন ৰাতি চলাই খোৱা এতিয়া অলপ বেছি ঠাণ্ডাহে লাগিছে একোনে আৰু আজি বতাহটো লগোৱা খুবেই ভাল নহয় জানো সেইকাৰণে আহিছোঁ আৰু আজি জিৰণি লৈছোঁ অকণমান আৰু এজনীক দেখুৱাই আছোঁ ৰ'ব পুৰা জিৰণি লৈছোঁ পৰিৱেশটো যে ইমান ধুনীয়া চাওকচোন কিন্তু মহালয়া মানুহ উভতি গ'ল আমি এতিয়ালৈকে মানে আমাৰ হোৱা নাই আৰু আমি দেৰিকৈ আহিছোঁ ন এতিয়া আমি পাইছোঁহি ধুনীয়া গ্ৰীণ গ্ৰীণ খোজকাঢ়ি আহিলোঁ আৰু এয়া মায়ে ৰুবলৈ লৈছে ফুলজোপা সি যে সেইদিনাখন যে লোৱা হৈছিলে ফুলজোপা মায়ে যে আনিছিলে কেকটাছজোপা সেইজোপা ৰুব ইয়াতে মায়ে অকণমান খলি হৈ দিছে আৰু অলপমান গোবৰৰ গুড়ি আৰু মানে অলপ বালিহীয়া মাটি দিছে আৰু এইটো এটা বাল্টি হয় মানে বহুত ডাঙৰ যাতে ভৱিষ্যতেও মানে ইয়াক সলোৱাৰ কোনো প্ৰয়োজন নাই আৰু ইয়াৰ যিটো প্লাষ্টিক হয় মই ভাবিছিলোঁ প্লাষ্টিকটো নফলাকৈ যদি ইয়াক ৰাখি থ'ব পৰা হয় তেতিয়াহ'লে ইয়াতে আৰু এজোপা গছ ৰুব পৰা যাব কিন্তু নাই অকণমান হ'লেও ফালিবলগীয়া হৈছিলে নহ'লে ই নোলায় আৰু মই অলপ জোৰ দি আছোঁ কাৰণ মইতো অকলে উলিয়াব নোৱাৰি মানে বহুত বেছি দিগদাৰ হৈছিলে আৰু ইয়াতে নহয় ককপিট দিয়া থাকে মানে সেই নাৰ্চাৰীবোৰৰ যে মাটিবোৰত ককপিট দিয়া থাকে আৰু ককপিট কি বস্তু মই এদিন আপোনালোকক বুজাম আৰু আপোনালোকে নেটতো চাব পাৰে ককপিট গছৰ কাৰণে বহু বেছিয়ে ভাল ককপিট মই কৈ দিছোঁ অকণমান নাৰিকলৰ মানে আঁহটো হয় যিটো নাৰিকলৰ বাকলিৰ আঁহটো সেইটো আৰু সেইটোত বহুত বেছি পুষ্টি থাকে যিটো গছৰ গছ গ্ৰ'থ হোৱাত বহু বেছি ভাল হয় মই বনাম বুলি ভাবিছিলোঁ থৈও দিছিলোঁ কিন্তু বনোৱাহে হোৱা নাই দেখুৱাম বাৰু ভৱিষ্যতে আৰু গাৰ্ডেনখন চাওকচোন ইমান মৰম লগা ইয়াৰ হালধি হালধীয়া ফুলখিনি যে মই বৰ ভাল পাওঁ এইখিনি নাম এতিয়া কি নাজানো কিন্তু 12 বাজি নে কি নাজানো দেই মৰ্ণিং গুড মৰ্ণিং শুভ মহালয়া উঠিলা হেল্ল' গুড মৰ্ণিং নেজডালত চুৰিলে চাব টিকু উঠকেইটা ৰঙা আছিলে এতিয়া অলপমান ক'লা হৈ গ'লগৈ সকলোলৈকে বিশ্বকৰ্মা পূজাৰ বহুত বহুত শুভকামনা থাকিল লগতে শুভ মহালয়াৰো শুভকামনা থাকিল ভণ্টিয়ে পূৰা গাড়ী ৱাশ্ব কৰি আছে আজি বগা কৰিহে এৰিব তাই এনেও বগা গাড়ীখন বাৰু আৰু মই ভাবিছোঁ মানে বিশ্বকৰ্মা পূজাৰ কাৰণে কিবা এটাটো কৰা হওক ভবা নাছিলোঁ যে পিছত গৈ পেলাই একোৱেই নহ'ব কিন্তু ভাবিছিলোঁ মই কেইটামান বুট তিয়াই থওঁ ভাল বুলি তিয়াইছিলোঁ কিন্তু পিছত গৈ পেলাই একো কৰা নহ'ল বাৰু চাই থাকিব পিছত গম পাবই ভিডিঅ'টো ৰাতিপুৱা আহাৰ চাহাৰ খোৱা হৈ গ'ল কিন্তু আমি যিহেতু অসমীয়া চাহ একাপৰ প্ৰয়োজন হয় সেইকাৰণে চাহকাপ বনাইছোঁ আৰু এই ৰাতিপুৱাৰ চাহকাপ মানে ধৰি লওক 10টামান বজাৰ চাহকাপ আমাৰ গাখীৰ চাহে পৰে এনেই ধৰি লওক আমি ৰঙা চাহ মানে লাল চাহ খাই মই বৰ ভাল পাওঁ আৰু এনেদৰে মই বনাই আছোঁ চাহকাপ বনোৱাছোঁ নহয় দেখুৱা নাই কাৰণ আমি অসমীয়া জানোৱেই চাহ কেনেকৈ বনাব লাগে মই কেতিয়াবা ইলাচি দিলে খুব বেছিয়ে ভাল পাওঁ কিন্তু তথাপিতো নৰ্মেলিও চাহ মোৰ চলি যায়গৈ ফুকিয়াই দিছোঁ এটা ডাঙৰ কথা আপোনালোকক ক'ব লগা আছে মোৰ হাতখনত নহয় পাচলি কাটি কাটি বহুত বেছি এনে ক'লা ক'লা নিচিনা দাগ হৈ গৈছিলে আৰু মই এতিয়া হাতখন চাফা কৰি দিলোঁ পিছতহে আপোনালোকক ভিডিঅ'টো কৰি দেখুৱালোঁ মানে সেইকাৰণে আকৌ এবাৰ মই নেমু লৈ পেলাই চাফা কৰিব লগা হয় মই অকণমান গোল নেমু লৈছোঁ ক্ষমা কৰিব কাষত চিটি বজি আছে
মানে আমাৰ ঘৰতে কি বনাইছে আপোনালোকক কম বাৰু। তাৰপিছত চাওকচোন হাতখন কিমান ধুনীয়া হৈ যায় নেমু লগালে, সকলোৱে জানে তথাপিতো মই আপোনালোকলৈ আগবঢ়ালোঁ, কাৰণ আমি হাউচৱাইফবোৰ এইটো কাম নকৰোঁ, যি হওক যাকৈ এৰি দিওঁ। কিন্তু এইটো বহুত ডাঙৰ ভুল, যদি আপোনাৰ হাত লেতেৰা দেখিছে প্ৰথম নেমু লৈ পেলাই চাফা কৰিবই। কিন্তু কাছে ধুই আহিলোঁ, এতিয়া আহিলে ৰন্ধাৰ কাম, যিটো ৰন্ধাত আমি খাবই লাগিব, পেটটো যিহেতু আছে। আজি বনাম ভুল, আজি মামা আহিছিলে ৰাতিপুৱা, ডাঙৰ মামা, আৰু ডাঙৰ মামা এটা কথা কৈ গৈছিলে, কথাটো মই আপোনালোকলৈও আগবঢ়াওঁ। কাটিত নহয়, ভাদত ঊল, মানে ঊলকচু আমি খাইছিলোঁ যোৱাকালি, দেখিছেই আপোনালোকে, ভাদত ঊল, আহিনত ভুল, আৰু কাটিৰ কচুৱে বহাই বল, হয়নে হয়নে নহয় আপোনালোকে জনাব। মই আপোনালোকলৈ ৰেচিপিটো দিয়া নাই, কাৰণ ৰেচিপি আৰু কি দিম, ভুলৰ ৰেচিপি সকলোৱে জানে, কিন্তু আমাৰ অকণ আগতীয়া লাগিছে ভুল, সেইকাৰণে আমি ভাদ মাহতে কাটি ঊল ফুল চব খাবলৈ পালোঁ। কিন্তু আজি আহিন মাহৰ 1 তাৰিখ, চাগে ভাদ মাহ গ'ল, আৰু আজি বহুত সঠিক সময়, মানে এইটো মাহতে ধৰি লওক ভুল খোৱা যায়। মই বৰ ভাল পাওঁ খাই পেলাই, আপোনালোকে ভাল পায় নে নাই জনাব। আৰু মই অকণমান কিন্তু ভাজিত জিৰাগুড়ি দিলে বৰ ভাল পাওঁ, সেইকাৰণে মই জিৰাগুড়ি চব দি দিওঁ যেতিয়া মোক বনাবলৈ দিয়ে। আৰু এয়া হৈ গ'ল ৰেডি, ভাত খোৱা প্ৰায় 3-4 ঘণ্টা হৈ গ'লগৈ। মই কি কৰোঁ আপোনালোকক সেইটো কৈছোঁ, মানে খীণাবলৈ আমি কি কৰিব পাৰোঁ, 3-4 ঘণ্টা যেতিয়া হৈ যাব, আবেলি সময়কণ আমি যেতিয়া এনেই খোজকাঢ়ি থাকোঁ, তেতিয়া আমি এনেদৰে যদি খোজকাঢ়ি কৰি থাকোঁ, তেতিয়াহ'লে আমাৰ পেটটোৰ কাৰণে, লগতে আমাৰ গাটোৰ কাৰণে বহুত বেছি ভাল। মই দুদিনমানৰ পৰা কৰিছোঁ, সেইকাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আৰু যদি আপোনালোকে বাহিৰখন চাই চাই কৰে, তেতিয়াহ'লে কি হয়, বাহিৰখন চাই চাওঁতে ধৰি লওক ইমান ইণ্টাৰেষ্টো নাথাকে যে কৰি আছেনে নাই, আমাৰ ভাগৰো নালাগে, গুৰুত্বও নাথাকে, আমি জাষ্ট কৰি থাকোঁ, এচাক মই বাহিৰত চাইছোঁ এবাৰ ধৰি লওক, আকৌ ধৰি লওক কৰিছোঁ, মানে মই কৰি আছোঁ নাই মোৰ মানে গাতে লগা নাই, খালি কৰি আছোঁ আৰু, মানে তেনেদৰে যদি আপোনালোকে এনেকৈ কৰি থাকে আমাৰ স্বাস্থ্যটোৰ কাৰণে ভাল, লগতে আপুনি কৰি আছোঁ আমি গমো নাপাম। হে গাইজ, আচলতে আমাৰ ইয়াত কাৰেণ্ট নাই, কাৰেণ্ট নাই মানে কি, আজি চামগুৰিত এটা বহুত, ৰাতিপুৱা 2টা ট্ৰেন্সফৰ্মাৰ জ্বলি একদম শেষ হৈ গ'লগৈ, বহুত সময়লৈকে জুই জ্বলি আছে শুনা পাইছোঁ এতিয়ালৈকে, মানে সন্ধিয়া সৈতে ৰাতি হ'ল, প্ৰায় 7টামান বাজিলে, মই কাৰেণ্ট আহিব বুলি ভাবি আছিলোঁ, কিন্তু কাৰেণ্ট নাহিলে, সেইকাৰণে মই উপায় নাই, পায় মমতাল জ্বলাই আপোনালোকৰ লগত কথাটো পাতিলোঁ, সেইকাৰণে ভাবিছোঁ এতিয়া আৰু কি কৰোঁ নকৰোঁ নাজানো, কিন্তু ৰাতিপুৱালৈহে ভিডিঅ'টো সমাপ্ত কৰি ৰাতিপুৱা লগ পাম, চাই থাকিব কিন্তু ভিডিঅ'টো, বাই বাই। সঁচাকৈ ন, মম যে মমেই, যি নিজে গ'লেই আনক পোহৰ দিয়ে, এই মমতাল নাথাকিলে আমিতো আন্ধাৰতে থাকিলোহেঁতেন চাগে। হে গাইজ, গুড মৰ্ণিং, উঠিলোঁ খোৱাপা, যোৱা ৰাতিটো কাৰেণ্ট নাহিলেই, এতিয়াও নাই কাৰেণ্ট, শুনা পাইছোঁ 15 দিনমান বোলে কাৰেণ্ট নাহে, কি হ'ব বাৰু, মই চাগে ভিডিঅ' দিব নোৱাৰিম, আপোনালোকক আপডেট কৰি থাকিম, সৰুকৈ ভিডিঅ' এটা বনাই হ'লেও আপোনালোকক জনাম বাৰু। পেক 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 মাষ্টৰ আহি গ'ল, আপোনালোকক দেখুৱাম হা এতিয়া গাৰ্ডেনখন কেনেকুৱা লাগিছে, ৰ'ব। কেনে লাগিছে, বঢ়িয়া, ফুলনো কোনে ভাল নাপায় নহয় জানো, অকণমান পাছত লগ পাম, ভিডিঅ'টো শেষ কৰিব লাগিব নহয়, চাই থাকিব হা, যায় ইয়া মাষ্টৰ, এই মাষ্টৰটো আহি পেলাই এইখিনি পাই যাব, সি বিচনা বা তাৰ বিচনাহে আহিছে, সি তাৰ শোৱা জেগাৰ পৰা নামি আহে কি নাই, তাৰ শোৱা জেগা দেখাইছিলোঁ নহয় মেচিনৰ জেগাখিনি যে, সি নামি আহিবলৈহে পায় আৰু, সি একদম আহি পেলাই সি নাই, মানে প্ৰাকৃতিক দৃশ্যটো অকণমান চাই লয়। হেল্ল' সেইকাৰণে চাহ খালোঁ, এতিয়া ভাবিছোঁ ভিডিঅ'টো শেষ কৰি দিওঁ, কাৰণ যিহেতু কাৰেণ্ট নাই, আইতাহঁতৰ ঘৰত আছে ইনভাৰ্টাৰ, আমাৰ ঘৰতো ইনভাৰ্টাৰ নাই, আৰু আমাৰ পুৰণা ঘৰতো আছে ইনভাৰ্টাৰ, কিন্তু পুৰণা ঘৰৰ ইনভাৰ্টাৰটো মানে জীৱ যাওঁ যাওঁ হৈ আছে এতিয়া, আৰু আইতাহঁতৰ ঘৰত আছে, যোৱাকালি মই আইতাহঁতৰ ঘৰত চাৰ্জ দিছিলোঁগৈ, কিন্তু তাতো গাঁৱৰ মানে কি ডেকা ল'ৰাবোৰেতো চাৰ্জ দিয়ে ন, ধৰি লওক ইনভাৰ্টাৰ থকা মানুহৰ ঘৰতো চাৰ্জ দিবলৈ যায়, কাৰণ মোবাইল নহ'লেনো কোন জীয়াই থাকিব পাৰিব বাৰু, এতিয়া চবেই চাৰ্জ দিওঁতে ধৰি লওক সেইটো ঠিক নাই কিমান সময়লৈকে জীয়াই থাকে, সেইকাৰণে মই চাৰ্জখিনি বচাই মেলি ৰাখিব লাগিব, সেইকাৰণে ভাবিছোঁ বেছি ভিডিঅ'টো দীঘলীয়া কৰি নাথাকোঁ, সেইকাৰণে চাহ খালোঁ,
এতিয়া ভাবিছোঁ ভিডিঅ'টো শেষ কৰি দিওঁ কাৰণ যিহেতু কাৰেণ্ট নাই, আইতাহঁতৰ ঘৰত আছে ইনভাৰ্টাৰ, আমাৰ ঘৰতো ইনভাৰ্টাৰ নাই আৰু আমাৰ পুৰণা ঘৰতো আছে ইনভাৰ্টাৰ, কিন্তু পুৰণা ঘৰৰ ইনভাৰ্টাৰটো মানে জীৱ যাওঁ যাওঁ হৈ আছে এতিয়া, আৰু আইতাহঁতৰ ঘৰত আছে। যোৱাকালি মই আইতাহঁতৰ ঘৰত চাৰ্জ দিছিলোঁগৈ, কিন্তু তাতো গাঁৱৰ মানে কি ডেকা ল'ৰাবোৰেতো চাৰ্জ দিয়ে ন, ধৰি লওক ইনভাৰ্টাৰ থকা মানুহৰ ঘৰতো চাৰ্জ দিবলৈ যায়, কাৰণ মোবাইল নহ'লেনো কোন জীয়াই থাকিব পাৰিব বাৰু। এতিয়া চবেই চাৰ্জ দিওঁতে ধৰি লওক সেইটো ঠিক নাই কিমান সময়লৈকে জীয়াই থাকে, সেইকাৰণে মই চাৰ্জখিনি বচাই মেলি ৰাখিব লাগিব। সেইকাৰণে মোবাইলত যদি মই ভিডিঅ' বনাই থাকোঁ তেতিয়াহ'লে বেছি সময় লাগিব বা বেছি চাৰ্জ যাব, সেইকাৰণে এতিয়া ভিডিঅ'টো সমাপ্ত কৰিছোঁ। আশা কৰিছোঁ যাতে জলদি জলদি কাৰেণ্টটো আহি যায়। যোৱাকালি বিশ্বকৰ্মা পূজা আছিলে, বিশ্বকৰ্মা পূজাৰ দিনাখনি যে ইমান বেছি নষ্ট হৈ যাব মানে ভাবিবই নোৱাৰি, আমাৰ ওচৰতে হয় চামগুৰি আৰু এতিয়া বোলে বেবেজিয়ালৈকে কাৰেণ্ট নাই, কিন্তু যোৱাৰ কালি ৰাতি বেবেজিয়াত আৰু নগাঁৱত কাৰেণ্ট দিলে, মানে জেঠাহঁতৰ ঘৰত কাৰেণ্ট আহিলে, বাকী এতিয়া আমাৰ এইফালে কেতিয়া আহে ঠিক নাই, কাৰণ চামগুৰি আমাৰ ঘৰৰ একদম ওচৰতে হয়। যিয়ে হওক আৰু জলদি জলদি যাতে ভাল হওক আৰু ময়ো চেষ্টা কৰিম আপোনালোকক ভিডিঅ' যিমানখিনি পাৰোঁ দি যাবলৈ। এতিয়া ভিডিঅ'টোখিনি সমাপ্ত কৰিছোঁ, যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ যিটো বেল আইকন আছে সেইটো হিট কৰি দিব। লগতে আপোনালোকে মোৰ ইনষ্টাগ্ৰামতো ফ'ল' কৰিব পাৰে, নামটো দি দিছোঁ ডেছক্ৰিপশ্যন বক্সত, লিংকটোও দি দিম। লগ পাম নতুন ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ তেন্তে, বাই বাই। ইনায়া ইউচুফলৈ জন্মদিনৰ বহুত বহুত শুভকামনা থাকে, সাজিতা বেগমলৈ এনিভাৰ্চাৰী বহুত বহুত শুভকামনা থাকে, আৰু হেপী বাৰ্থডে ৰাইজা আহমেদ।